আজি আমাৰ সদৌ অসম কৰ্মচাৰী প্ৰতিষ্ঠা দিৱসত আমি মুঠতে আনন্দিত হৈছোঁ, কাৰণ আমাৰ গোটেই সদৌ অসম ঠেঙাল কছাৰী সংগঠনৰ বিভিন্ন জিলাৰ পৰা, আমাৰ পাঁচখন জিলাৰ পৰা প্ৰতিনিধি আজি আহিছে। আমাৰ জিলাৰ সাধাৰণ সভাপতি সম্পাদক লগতে বিভিন্ন প্ৰতিনিধি আজি এই সভাখনত অংশগ্ৰহণ কৰিছে। তেখেতসকললৈ আমি ধেমাজি জিলা ঠেঙাল কছাৰী সংগঠন তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। কেনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ল আজি? আমাৰ কাৰ্যসূচী এনেধৰণৰ আছিলে, ৰাতিপুৱা আমাৰ পতাকা উত্তোলন আছিলে, পতাকা উত্তোলনৰ পিছত আমাৰ কালচাৰেল আছিলে, বিভিন্ন ধৰণৰ কণ কণ ল'ৰা ছোৱালীক আমি খেল ধেমালি ইত্যাদি কৰি আমি হেৰি কৰিলোঁ। তাৰপিছত আমাৰ এতিয়া মুকলি সভা বৰ্তমান হৈ আছে, ইয়াৰ পিছত আমাৰ গধূলিলৈ সাংস্কৃতিক সন্ধিয়া আছে। ইয়াতে আমাৰ বিভিন্ন ধৰণৰ প্ৰতিভাৱান শিল্পীসকলৰ দ্বাৰা আমাৰ ৰাতি সাংস্কৃতিক সন্ধিয়া। আমি আগন্তুক যিটো আমাৰ ঠেঙাল কছাৰী সংগঠনটোলৈ বিভিন্ন ধৰণৰ আমাৰ প্ৰস্তাৱ লোৱা হৈছে, ইয়াতে জাতিটোৰ বিভিন্ন সমস্যাৰ ওপৰত আমাৰ আজি কিছু প্ৰস্তাৱ লোৱা হৈছে, যে আমাৰ ঠেঙাল কছাৰী জাতিৰ লোকসকল বিভিন্ন গাঁৱত সিঁচৰিত হৈ আছে। তেখেতসকলক আমি একগোট কৰি আনি এতিয়া আমাৰ 2022 চনত যেতিয়া নেকি আমাৰ ঠেঙাল কছাৰী ছাত্ৰসংগীত পৰিষদৰ নিৰ্বাচন হ'ব, এই নিৰ্বাচনত তেখেতলোকক আমি ভোটাৰ অধিকাৰ কেনেধৰণে আমি সাব্যস্ত কৰিবলৈ দিব পাৰিম, কেনেধৰণে তেওঁলোকক ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰিম, সেই বিষয়লৈ আজি আমাৰ সভাত প্ৰস্তাৱ লোৱা হৈছে।